চকলক মঞ্চৰ সন্মুখত আহি উপস্থিত হবলৈ অনুৰোধ জনাইছো। হেল্ল' ভাই বেন, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমাৰ কলেজত আহি আছে দীপলিনা বা, বহুত বেছি এক্সাইটেড হৈছোঁ। চাই লওক ধুনীয়াকৈ মানে কলেজৰ ড্ৰেছ চেছ পিন্ধি লৈছোঁ। আৰু দীপলিনা বা কিহৰ কাৰণে আহি আছে আপোনালোক কৈ আছোঁ, মানে আমাৰ ইয়াৰে দক্ষিণ কামৰূপ ছাত্ৰ সন্থাৰ পৰা মানে এখন অভিনন্দন অনুষ্ঠান ৰাখিছোঁ, তাত দীপলিনা বাক ইনভাইট কৰিছে। তো দীপলিনা বাও আহিব, আগতে মই এনেকৈ দীপলিনা বাক লগ পোৱা নাছিলোঁ। তো দীপলিনা আমাৰ বহুত বেছি পাগল হয়, দীপলিনা বাক বহুত বেছি ভাল পাওঁ, তো এনেকৈ আগতে লগ পোৱা নাছিলোঁ। তো আজিয়ে মানে ফাৰ্ষ্ট আৰু। তো আমার কলেজত মাতিছে কিয় না যাও, ধুনিয়াকৈ ড্রেছ চেছ পিন্ধি লৈছো, মোৰ লগৰবোৰ আহি আছে, যাওঁ আৰু সিহঁতৰ লগত। আৰু আপোনাৰ গাইছ দীপলিনা বাৰ মানে হাঁহিটো ইমান ধুনীয়া, ভাল কেনেকৈ নালাগিব, একদম মানে কেনেকৈ যে হাঁহে, ক'ৰ পৰা হ'লে হাঁহিটো নাজানো, এনেকুৱা লাগে তাৰমানে দীপলিনা বাৰ হাঁহিটোতে মানে চব ল'ৰা ফিদা আৰু, চব ল'ৰা ফিদা। আজি ব্লগ কৰিব অলপ টানে হ'ব, মানে কলেজত যাম, তো কলেজত ব্লগ কৰিম, লগৰবিলাকো থাকিব, আপোনালোকে চাই আছে যদি মানে লগৰবিলাকো থাকিব, আৰু বহুত বেছি লাজ লাগিব। তো তাত দীপলিনা বাক দেখা কিমান মানে ব্লগিং কৰিব পাৰোঁ নাজানো আৰু। লাষ্টটো মানে এতিয়াও যোৱাই নাই গাইছ, কি কৰিব লাগিব আপোনালোকে কমেণ্ট কৰিবচোন, লাষ্টটো যোৱাৰ কাৰণে কি কৰিব লাগে আপোনালোকে কমেণ্ট কৰিব এটা এটা। তো গাইছ এতিয়া আমি কলেজ আহি পালোঁ, আৰু এইফালে চাব পাৰে তলৰ ফালে, বাপ ৰে বাপ, চবেই মানে এক্সাইটেড হৈ আছে। আৰু দীপলিনা বাক চাব এতিয়া আহিব নাই, আৰু এইফালে আমি আছোঁ ঐ বিহু একদম গাইছ আহি আছে। আৰু গাইছ ইয়াতে আকৌ মানে আজি সম্বৰ্ধনা অনুষ্ঠানটো এইফালে ভাবান চলি আছে, মই মাতটো বেছি নাহিব পাৰে, এইফালে মানে এনেকুৱা গৰম না, একদম থাকিব নোৱাৰি, একদম চাই লওক মানে এচি টেচি নাই, বহুত বেছি গৰম হয় ইয়াতে, থাকিব নোৱাৰি, এইফালে চাই লওক। আৰু বেছি দেৰি নাই আহিব আৰু, পাছত এইফালে আমাৰ দীপলিনা বা আহি আছে, আৰু দীপলিনা বা আদৰাৰ কাৰণে এতিয়া হৈ আছে চাব পাৰে, এন চি কে ডিবিলাক এনেকৈ আছে, দীপলিনা বা আহি আছে, আপোনাক দেখাই আছোঁ গোটেইখিনি। আৰু ফাইনেলি এতিয়া দীপলিনা বা আহি গ'ল, আৰু ইমান ওচৰৰ পৰা দেখি আছোঁ, মোৰ বিশ্বাসেই হোৱা নাই গাইছ। আৰু দীপলিনা বাক অলপ ইয়াতে বহি ৰেষ্ট ল'ব দিলে, আৰু দীপলিনা বাক হাঁহিটো চাওক না, মানে কি এটা লেভেলত, কেনেকুৱা ক'ৰ পৰা যে ওলাই, মানে কি ধুনীয়া লাগে আৰু। অভিনন্দন লাভ কৰা কৃতি ছাত্ৰ ছাত্ৰীসকলক আসন গ্ৰহণ কৰি থাকিবলৈ অনুৰোধ জনাইছোঁ, আমাৰ বিনম্ৰ অনুৰোধ, অহা কাইলৈ প্ৰকাশ হ'বলৈ সমূহ কৃতিমান ছাত্ৰ ছাত্ৰীক আমি অনুৰোধ জনাইছোঁ। এইবাৰ আমি 2023 বৰ্ষৰ হাইস্কুল, আৰু এনেকুৱাকৈ দীপলিনা বাৰ পিকচাৰ ধুনীয়া ধুনীয়াকৈ ড্ৰয়িং কৰি আনিছে, আৰু দি আছে ৱাও টেলেণ্ট। আমার জীবনের একটা অঙ্গ হয়, কিন্তু সামাজিক মাধ্যম
আপোনালোকে দেখিলে জয় ক্লিকটো ডিপিনাপক মানে লগ নাপালো আর অসরৰ পৰা এখিনি যিখিনি দেখিছে আৰু সেইখিনি আছিল আৰু এখনে আমাৰ কলেজখন চাইলক এবাৰ আৰু এইখন কলেজখনৰ মানে এটা ভিডিও আমি বনাম বুলি ভাবিছো আৰু এখন চাইলক ধুনিয়া এটা আৰু ইফালে আছে বনাম বুলি ভাবিছো এটা যদি লাগে আপোনালোকে কমেন্ট কৰিব কি কম আৰু আপোনালোক মানে ডিপিনাপা একদম অসরৰ পৰা লগ পাবৰ ইচ্ছা আছিল কিন্তু লগ নাপালো একো নাই আজি দেখিছো এইখিনিতে ভাল আৰু মানে নেক্সট কিতিয়া বা আহিলে আৰু মানে দেখিম আৰু এনেকুৱাকে আৰু ইফালে আমাৰ আছে গোটেই গ্যাংটো ঐ কিবা এটা কৈ দিও আৰু যে দিদিনী লগ মানে ওচৰৰ পৰা দেখিছোঁ লগ কৰিব নোৱাৰিলোঁ ফটো উঠিব নোৱাৰিলোঁ ওচৰৰ পৰা লগ পাইছোঁ সেইখিনিয়ে মোৰ কাৰণে বহুত মই বহুত বেছি ভাল পাওঁ আপোনালোকে জানে দিদিনী নাবা মোৰ লগৰ এইটো জানে মানে আৰু আজি ভিডিঅ'টো এইখিনিতে এৰিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব গাইজ এইরকম যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব বাই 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 তো আমার চিন্ময় ভাই লগ পাই গেলো আইবলি চিন্ময় ভাই ডিপ্লোমা মানে সালে কেনেকুয়া লাগিলে তো কই দি ফিলিংস তো আছে আর হ্যাঁ আছে ভালো আছে কেনেকুয়া ভাগ মানে হাই তো কেনেকুয়া কি কম আর হাই তো গাইস আলটিমেট গাইস আজি অসর বড় দেখিলু হাই তো আলটিমেট একদম একদম দুটাই গান গেছে বেশি কই না তথাপি ভালো লাগছে দুটাই গান ভালো লাগি আর বেশি ডিপ্লোমা অলমান সারা ভালো লাগছে এইতে বুঝ নাকি